Hello everyone, welcome to our YouTube channel. Our YouTube channel में সকলোকে স্বাগতম জনাইছো। আজি আমি এটা নতুন ভিডিও মানে লেকচাৰ সিৰিজ এটা ষ্টাৰ্ট কৰিব ওলাইছো। এটো হৈছে নিশ্চয়কৈ দেখি গম পাইছে। এটো আমাৰ ইংলিছ গ্ৰামাৰৰ এটা আমি সিৰিজ আৰম্ভ কৰিবলৈ ওলাইছো। গতিকে এতিয়া আমি ষ্টাৰ্ট কৰো। ইংলিছ গ্ৰামাৰৰ সিৰিজটোত আমাৰ থাকিব। আমি একদম বেসিক্সৰ পৰা ষ্টাৰ্ট কৰিম বস্তুখিনি। ভাষা যেহেতু ইংৰাজী ভাষা এটা যিকোনো ভাষাই শিকিবলৈ আমাক মানে ক'বলৈ বা লিখিবলৈ আমাক কি লাগে গ্ৰামাৰৰ প্ৰয়োজন। আমাৰ তেতিয়াহে বস্তুটো আমি শুদ্ধভাৱে লিখিব পাৰো বা ক'ব পাৰো। ঠিক তেনেদৰে ইংলিছ গ্ৰামাৰ ইংৰাজী যিটো ভাষা সেইটো ভাষা শিকাৰ কাৰণেও আমি তাৰ গ্ৰামাৰখিনি জনা উচিত। গতিকে আহক আমি আৰম্ভ কৰো ভিডিঅ'টি। গতিকে এতিয়া আমাৰ ইংলিছ গ্ৰামাৰ গতিকে এই আজি এটো আমাৰ ফাৰ্স্ট সিৰিজ হ'ব। এটো আমি বেসিক্সৰ পৰা বাকি যিমানলৈ লাগে এটো আৰম্ভ কৰি দিম। সকলো ধৰণৰ ছাত্ৰ ছাত্ৰীয়ে এটো চাব পাৰিব। যিসকলৰ বেসিক ক্লিয়াৰ নাই তেওঁলোকে চাব পাৰিব। গতিকে এতিয়া গ্ৰামাৰ মানে হৈছে আমি ব্যাকৰণ। আমি জানো অসমীয়াত ব্যাকৰণ আমাৰ ব্যাকৰণ। গতিকে আমাৰ অসমীয়া ভাষাৰ ব্যাকৰণ থাকে। ঠিক তেনেদৰে ইংৰাজীৰো একেই হয় নিয়মখিনি। জাস্ট ইংৰাজী ক্ষেত্ৰত আমি ইংৰাজীখিনি জানিব লাগিব। তো কথাটো হ'ল এতিয়া আমাৰ ফাৰ্স্ট আমি ষ্টাৰ্ট কৰো ক'ৰ পৰা যে আমি ভাষাটো জানিবৰ কাৰণে আমাক প্ৰথম থাকে আমাৰ কি থাকে এলফাবেট। সেইটো আমি জানো সকলোৱে। গতিকে এলফাবেটত কি থাকে আমাৰ হেতু কি থাকে A B C D এইখিনি আমাৰ এনেকুৱা থাকে আপ টু Z। আমি জানো সকলোৱে এটো প্ৰয়োজন নাই শিকাৰ। তো এইকেইটা কি বুলি কয় আমাৰ লেটাৰ বুলি কয়। লেটাৰ এটা লেটাৰ বুলি কয়। তো সেই লেটাৰ কেইটামান লগ হৈ আমাৰ কি হয় ওয়াৰ্ড হয়। ওয়াৰ্ড তাৰপিছত যেতিয়া আমি ওয়াৰ্ড কেইটামান কিছুমান নিয়মৰ জৰিয়তে আমি মানে লিখিলে সেইটো এটা সেন্টেন্স হ'ব। সেই যিটো নিয়ম বুলি মই যিটো ক'লো ইয়াত কিছুমান কি থাকিব ৰুল থাকিব বা নিৰ্দিষ্ট কিছুমান নিয়ম থাকিব। সেই নিয়মখিনিয়ে হৈছে গ্ৰামাৰ। একচুয়ালি সেই নিয়মখিনি ব্যাকৰণ। যিখিনি নিয়ম মানি চলে আমি সেন্টেন্স এটা লিখিবলৈ আগবাঢ়ো সেইখিনি হৈছে আমাৰ গ্ৰামাৰ। গতিকে এইখিনি জানিব লাগিব তেতিয়া আমি বাক্য এটা লিখিব পাৰিম। যেনেকৈ আমি অসমীয়াত আজি কৈ আছো ঠিক তেনেদৰে ইংৰাজীত ক'ব পাৰিম। গতিকে এইখিনিটো বেসিক হয় একেবাৰে আমাৰ মেইন। তো এইখিনিৰ পিছত আমি বাক্যটো জানাৰ কাৰণে প্ৰথম মই বেসিক আমি যিখিনি ভাবো বেসিক প্ৰথম বস্তুখিনি হৈছে আমি যদি ক'ব যাও একেবাৰে আপোনালোকে যেটো নহলে নহয় আপোনালোকে শুনিছে নিশ্চয়কৈ এইবিলাক বস্তু। এইকেইটা হৈছে প্ৰথম যদি ক'ব যাও পাৰ্টস অফ স্পীচ। নিশ্চয়কৈ প্ৰতিজন ব্যক্তিয়ে যিসকলে ইংৰাজী শিকিছে মানে পাইছে আৰু তেওঁলোকে এইবিলাক বস্তু শুনিব পাইছে। তাৰপিছত আমাক নাম্বাৰ মই কন্টিনিউয়াছলি দিয়া নাই। যিখিনি ইম্পৰ্টেন্ট মনত পৰিছে সেইখিনি দি দিছো। নাম্বাৰ জেন্ডাৰ এইকেইটা মানে শব্দ নুশুনাকৈ নাই কোনেও। এইটো জেন্ডাৰ। তাৰপিছত আছে আমাৰ পাৰ্টস অফ স্পীচ নাম্বাৰ জেন্ডাৰ। তো এনেকৈ আমাৰ আহি থাকে ভয়েস নেৰেশ্যন। অৱশ্যে আমি ইয়াত টেন্সটো দিব পাৰো টেন্স। তাৰপিছত ভয়েস নেৰেশ্যন আহে এইখিনি আহে। তো এনেকৈ আমাৰ বিভিন্ন ধৰণৰ বস্তু ইয়াত সোমাই পৰে। পাৰ্টস অফ স্পীচতে আমাৰ এনেকুৱা বিভিন্ন ধৰণৰ বস্তু আছে। তো পাৰ্টস অফ স্পীচতে আমাৰ বহুখিনি বেসিক বস্তু প্ৰাথমিক বস্তু আমাৰ সোমাই পৰে। তো আমি জানো পাৰ্টস অফ স্পীচৰ আমাৰ কেইটা ভাগ আছে সকলোৱে জানে নিশ্চয় 8টা ভাগ আছে আমাৰ পাৰ্টস অফ স্পীচৰ। গতিকে সেই 8টা ভাগতে বহুখিনি বস্তু বাক্য এটা লিখাৰ কাৰণে বহুখিনি বস্তু আমাৰ ইয়াত মানে সোমাই পৰে। প্ৰথমটো হৈছে নাউন, তাৰপিছত হৈছে প্ৰোনাউন, তাৰপিছত হৈছে ভাৰ্ব, এডভাৰ্ব, এডজেক্টিভ, প্ৰিপজিশন, তাৰপিছত আহি পৰে আমাৰ কনজাংশন, তাৰপিছত আহে ইন্টাৰজেকশন। তো এইখিনি বস্তু আহি পৰে আমাৰ পাৰ্টস অফ স্পীচত। গতিকে আমি যদি ভালকৈ লিখো পাৰ্টস অফ স্পীচটো
মই যদি লিখো এইখিনি আপোনালোকে যিসকলৰ প্ৰয়োজন বুলি ভাবে নোটছ হিচাপে এইখিনি বনাই ল'ব পাৰে মই ইয়াত দি দিছো পাৰ্টস অফ স্পীচ এইখিনি তো ইয়াত আমাৰ 3 4 5 6 8 8টা ভাগ আছে তো এইটো হৈছে প্ৰথমটো আমাৰ নাউন তাৰপিছত আহে প্ৰনাউন তাৰপিছত আহে ভাৰ্ব এডভাৰ্ব এডজেক্টিভ তাৰপিছত প্ৰিপজিশ্যন কনজাংচন আৰু ইণ্টাৰজেকশ্যন গতিকে মই ভাবিছিলোঁ বস্তুখিনি যে এক্সট্ৰা কৰি ডেফিনেশ্যনটো দিম একেলগে লিখা গ'ল মোৰ আৰু দুবাৰ ৰিপিটৰ নিচিনা তো ইয়াত মই বস্তুখিনি কৈ আছোঁ নাউনটো যদি আমি চাওঁ নাউনটো আজি আমি এতিয়া কথাটো হৈছে ফাৰ্ষ্ট এইখিনি আমাৰ যদি ভাবোঁ আমি কওঁ যে 5-6 মানলৈ আমাৰ স্পেচিয়েলি ইম্পৰ্টেণ্ট কেইটা হৈছে আমাৰ এইকেইটা নাউনটো প্ৰনাউনটো ভাৰ্ব এডভাৰ্ব এডজেক্টিভ আৰু প্ৰিপজিশ্যনটো আমাক লাগে কিছু ক্ষেত্ৰত তো এই দুটাৰ আমাৰ ব্যৱহাৰটো মানে সেনেকৈ আমি যদিও হয় ক'বাত হয় যদিও এনেকৈ আমি মানে এই দুটা এনেকৈ শিক্ষা নহয় পিছত এইটো হায়াৰ ক্লাছত অকণমান লাগে 9-10ত আমি এইখিনি বুজি পাম তো এইখিনি আমি প্ৰথমতে ডিছকাছ কৰিম তাৰপিছত হ'ব তো পাৰ্টছ অফ স্পীচ মানে হ'ল পদ অসমীয়াত যদি কওঁ সেইটো হৈছে পদ তাৰপিছত নাউন মানে হৈছে পদ মানে কি পদ মানে হ'ল এটা বাক্য যদি লিখোঁ আমি কওঁ যদি মই যদি ইংৰাজীতে লিখোঁ যে দিছ is a boy just এটা মই সিম্পল বাক্য লিখিছো এইটোৰ এই যেটো এটা this is a boy একেটা এটা কি হয় আমাৰ ওয়ার্ড এটা হয় ওয়ার্ড গতিকে আসলতে এই প্ৰতিটোৱে এটা হয় আমাৰ কি হয় এই প্ৰতিটো এটা আমাৰ পদ হয় গতিকে এই প্ৰতিটো আমাৰ এটা কি হয় পদ হয় গতিকে সেই পদবোৰ ললে এই পদবোৰৰ আমাৰ এই প্ৰতিটো বস্তু আমাৰ ইয়াৰ কোনো এটা যিকোনো কোনোবা এটা নহয় কোনোবা এটা ভাগৰ অন্তৰ্গত হ'বই দিছটো এটা ইয়াৰ ভাগত হ'ব ইছটো কোনোবা এটা ভাগত ইয়াত পৰিব বয়টো পৰিব তো যেতিয়া আমি এই পদকেইটা ভালকে ভাগকেইটা জানিম তাৰ ব্যৱহাৰ জানিম তাত কত কেনেকৈ ব্যৱহাৰ কৰিব লাগে তেতিয়া আমি কি কৰিব পাৰিম এটা বাক্য লিখিব পাৰিম তো সেইটো কাৰণে আমি এইটো গ্ৰামাৰটো জানাৰ প্ৰয়োজন গতিকে আমি যদি নাউন চাওঁ নাউন মানে হৈছে আমাৰ কি বিশেষ্য পদ আমি যদি অসমীয়াত ক'ব যাওঁ নাউন মানে হৈছে বিশেষ্য পদ এইখিনি পোৱাই যায় গ্ৰামাৰৰ কিতাপ চালে কিন্তু মই বুজাই দিওঁ বুজাটো বহুত ইম্পৰ্টেণ্ট হয় ডেফিনেশ্যনটোতকৈ তো বিশেষ্য পদ আমাক কাক কয় যে নাম বুজোৱা পদক আমাৰ কি বুলি কয় বিশেষ্য পদ বুলি কয় নাম বুজোৱা পদক বিশেষ্য তাৰ মানে কি এটা বস্তুৰ আমাৰ এনেকুৱা নহয় যে মানুহৰ নাম বুজোৱা আমি জানো সাধাৰণতে যে মানুহৰ মোৰ নাম কি এনেকুৱা বা তাইৰ নাম কি কিন্তু আমাৰ কেৱল যে মানুহৰ তেনেকুৱা নহয় যিকোনো বস্তু হ'ব পাৰে আমাৰ যিকোনো বস্তুৰ আমাৰ যদি নাম বুজায় ধৰা হওক আমাৰ প্লেচ মই ইংৰাজীত কৈ দিওঁ যদি প্লেচ তাৰপিছত পাৰ্চনৰ নাম হয় তাৰপিছত আমাৰ কিবা যিকোনো আদাৰ থিংছ কিছুমান যিকোনো বস্তুৰ তাৰপিছত ৰিভাৰৰ নাম হয় যদি তাৰপিছত যদি যিকোনো মাউণ্টেইনৰ নাম হয় মানুহৰ নাম হয় মই ক'লোৱে ঠাইৰ নাম যদি হয় তাৰপিছত কিবা এটা বস্তু ফ্লাৱাৰ হওক বুক বুলি যদি কওঁ সেই বুকটো এটা কি সেই বস্তুটোৰ নাম কিতাপ সেইটো এটা আমাৰ কি হয় পদ আৰু সেই পদটোক কয় বিশেষ্য পদ যিটো পদৰ জৰিয়তে আমি এটা বস্তুৰ নামটো বৰ্ণনা কৰোঁ সেই পদটো কি কৰোঁ নাম এটা কোৱাৰ কাৰণে ব্যৱহাৰ কৰোঁ তো তেতিয়া আমাৰ এই বস্তুটোক আমি কি বুলি ক'ম বিশেষ্য পদ বুলি ক'ম যদি আমি কওঁ যে ব্ৰহ্মপুত্ৰ এইটো হৈছে এটা কি আমাৰ বিশেষ্য পদ মানে নাউন এটা কাৰণ ই এটা নদীৰ নাম বুজাইছে তাৰপিছত যদি কওঁ আমি আসাম এইটো হৈছে আমাৰ কি এটা ঠাইৰ নাম বুজাইছে গতিকে এইটো হৈছে এটা আমাৰ নাউন মানে আমাৰ কি বিশেষ্য পদ তো এইখিনি হৈছে বিশেষ্য পদ ইয়াৰ এক্সাম্পল আছে বহুত আমাৰ এক্সাম্পল এইখিনিয়ে চ' সকলোৱে নিজে কিছুমান বস্তু চেষ্টা কৰিলে হ'ল কোনটো বিশেষ্য পদ হ'ব পাৰে যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনৰ জৰিয়তে জনালেই হ'ল এইটো সম্পৰ্কে তো
আকৌ বাৰু মই পিছত ক'ম তো আজি মই এবাৰ ওপৰে কওঁ যে pronoun মানে আৰু কি pronoun মানে যদি আমি এটা নেক্সট চাব যাওঁ pronoun ইয়াত আমি শব্দটোৰ জৰিয়তে আমি যে nounৰ লগত pro এটা লগাইছে গতিকে pronoun মানে হৈছে আমাৰ সৰ্বনাম পদ অসমীয়াত যদি কওঁ সৰ্বনাম পদ এইটোৱে কি বুজায় আমাৰ এইটো হৈছে নামৰ হলনি ব্যৱহাৰ হয় নামৰ হলনি মানে বিশেষ্যৰ হলনি নাম মানে কি বুজালে আমি এইটো বিশেষ্য পদ বুজালো নামৰ হলনি ব্যৱহাৰ হোৱা যি পদ নামৰ হলনি ব্যৱহাৰ হোৱা যি পদ হেতুক আমাৰ কি বুলি কয় ব্যৱহাৰ হোৱা পদটোক আমি কি বুলি কম pronoun বুলি কম যেনে আমি যদি কওঁ যে তাৰ এটা নাম যদি মই লওঁ ৰমেন তো এই ৰমেনটোক আমি যদি কওঁ যে ৰমেন is a good boy তাৰপিছত যদি মই কওঁ যে he is 18 years old এইটো যদি কওঁ তো আমি এই হিটোৰে কাক বুজালো এই ৰমেনক বুজালো তো হিটো আমাৰ কি হ'ল ৰমেনৰ ঠাইত বিকল্প হিচাপে ব্যৱহাৰ হ'ল তো নামৰ হলনি যেতিয়া আমি এই পদবিলাক ব্যৱহাৰ কৰিম এই যেটো পদ ব্যৱহাৰ কৰিলো তাক আমাৰ কি বুলি ক'ব pronoun বুলি ক'ব যেনেকৈ আমি পাইছো সি টো আমি কি কৰো জেন্ডাৰ তাৰ ক্ষেত্ৰত আমি তেতিয়া আমি জেন্ডাৰটো জানিব লাগিল সি টো আমি ছোৱালীৰ ক্ষেত্ৰত ব্যৱহাৰ কৰো আৰু এইটো আমি কি কৰো এইটো আমি স্ত্ৰীলিংগৰ ক্ষেত্ৰত এইটো পুলিংগৰ ক্ষেত্ৰত তো এইখিনি জেন্ডাৰ আহিছে তো তাৰ পিছত আমি জেন্ডাৰ সবখিনি আমাৰ ইন্টাৰলিংক হৈ থাকে তো গোটেইখিনি জনাটো দৰকাৰী সি তাৰ পিছত আমি কিছুমান বস্তু কাৰণে ইট ইউজ কৰো তাৰ পিছত ইউজ কৰো তুমি বুলি ক'বলৈ এনেকুৱা ক্ষেত্ৰত তো এনেকুৱা আমাৰ কি আছে pronoun আছে তো সেই pronounখিনি যিসকলে যিবোৰ জানে কমেন্ট সেকশনৰ জৰিয়তে জনাওক আৰু কি pronoun হ'ব পাৰে মই গোটেইখিনি আজি ভিডিঅ'টোত নিদিও নেক্সট ক্লাছত মই অকমান ভিডিঅ'ত মই নেক্সট অকমান ভালদৰে মানে এক্সাম্পল পাতি দি পেলাই বস্তুখিনি কৈ দিম আজি জাস্ট মই ষ্টাৰ্ট কৰিলো তো দে আমি বেছি মানুহক বুজাব লাগিলে সিহঁতে দে কওঁ আমি যদি কওঁ উই বুলি কওঁ আমি গোটেইকেইটাৰ নাম নকৈ পেলাই উই ইউজ কৰো তো এইখিনি একেবাৰে সিম্পল কথা যদি আমি বুজি পাওঁ অতিকে সহজ বস্তুখিনি কেৱল বুজি পাব লাগে আমি ইয়াত এনেকুৱা বলে ডেফিনিশনটো মই মুখস্থ কৰিব লাগে এনেকুৱা নহয় গতিকে এইখিনিয়ে মই আজি ফাৰ্স্ট দুটা কৰি দিলো নেক্সট ক্লাছত মই এবাৰ এই দুটা ৰিপিট কৰি বাকি এই তিনিটা মই কৰিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো কেনে পালে কমেন্ট সেকশনৰ জৰিয়তে জনাব আৰু বাকি ভিডিঅ'বোৰ পাবৰ কাৰণে পাই থাকিবৰ কাৰণে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰক এই সিৰিজটো পাবৰ কাৰণে গতিকে আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ সৈতে শ্বেয়াৰ কৰক যাতে সকলোৱে লাভান্বিত হয় ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ